মণিপুৰত ছাত্ৰ-ছাত্ৰী লৈ চোৱা বাছৰ ভয়ংকৰ দুৰ্ঘটনা। প্ৰায় 15 গৰাকীৰো অধিক ছাত্ৰীৰ মৃত্যু। নিয়ন্ত্ৰণ হেৰুৱাই দ খাৱৈত বাগৰি পৰে বাছখন। মণিপুৰত শোকাবহ বাছ দুৰ্ঘটনা সংঘটিত হৈছে। ননি জিলাৰ বিষ্ণুপুৰত সংঘটিত হৈছে এই শোকাবহ দুৰ্ঘটনাটো। দুৰ্ঘটনাত কেইবাগৰাকীও ছাত্ৰীৰ মৃত্যুৰ আশংকা কৰা হৈছে। নিয়ন্ত্ৰণ হেৰুৱাই দ খাৱৈত বাগৰি পৰে বাছখন। থাম্বালুন উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা বাছখনেৰে শিক্ষামূলক ভ্ৰমণলৈ গৈছিল শিক্ষাৰ্থীসকল। খাওপম উপত্যকালৈ শিক্ষামূলক ভ্ৰমণলৈ গৈছিল ছাত্ৰ-ছাত্ৰীসকল। দুৰ্ঘটনাত আহত কেইবাগৰাকীও ছাত্ৰীক ভৰ্তি কৰোৱা হৈছে হাস্পতালত। এতিয়ালৈকে আহত নিহতৰ সঠিক তথ্য জানিব পৰা নাই। মণিপুৰত ছাত্ৰ-ছাত্ৰী লৈ যোৱা এখন বাছৰ ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে। প্ৰায় 15 গৰাকীৰ অধিক ছাত্ৰীৰ মৃত্যু হৈছে। নিয়ন্ত্ৰণ হেৰুৱাই দ খাৱৈত বাগৰি পৰাৰ ফলতেই এই দুৰ্ঘটনা সংঘটিত হৈছে। মণিপুৰৰ ননে জিলাৰ বিষ্ণুপুৰত সংঘটিত হৈছে এই শোকাবহ দুৰ্ঘটনাটোত। আৰু এই দুৰ্ঘটনাত কেইবাগৰাকীও ছাত্ৰীৰ মৃত্যুৰ আশংকা কৰা হৈছে। নিয়ন্ত্ৰণ হেৰুৱাই দ খাৱৈত বাগৰি পৰে বাছখন। থাম্বালুন উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা বাছখনেৰে শিক্ষামূলক ভ্ৰমণলৈ গৈছিল শিক্ষাৰ্থীসকল। খাওপুং উপত্যকালৈ শিক্ষামূলক ভ্ৰমণলৈ গৈছিল শিক্ষাৰ্থীসকল। দুৰ্ঘটনাত আহত কেইবাগৰাকীও ছাত্ৰীক ভৰ্তি কৰোৱা হৈছে হাস্পতালত। কিন্তু এতিয়ালৈকে নিহত আহতৰ সঠিক তথ্য জানিব পৰা হোৱা নাই।